নলিনীবালা দেৱীৰ কবিতা জন্মভূমি। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ সন্ধিয়া। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত, ভাগৰুৱা আত্মাই শেহৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহ ল'ম মুখবিদিশত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱলি গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰম সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলিৰাম মানসী বিলত, মলয়াৰ চোঁৱৰত পাৰিজাতে ৰেণু সানি ধুৰাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মিলিম বুকুত, সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম খেতা পৰা দুখনি উঠত। তোমাৰ ইধূলি বালি, তোমাৰ আকাশ বায়ু আই মোৰ সৰগৰ বাস, তুমি মোৰ মৰতৰ শূন্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰভাস। অ' মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া পদা ৰচতাত শান্তিৰ সৰগ, ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা পদা একোখনি তীৰ্থতাত, একোখনি পুণ্যৰ আশ্ৰম, মৰিলে পুনৰ ৰাহি দুখীয়া দেশত মোৰ লওঁ যেন পুনৰ জনম।